কম শ্রমিকৰ বাবে নিৰ্মাণ কৰা হ'ব নতুন আবাস মন্ত্রী অশোক সিংহালে আম্বাৰীৰ ভূমি পূজন কৰি শুভাৰম্ভণি কৰিব নতুন আবাস নিৰ্মাণৰ জৰাজীৰ্ণ পূৰ্বৰ আবাসৰ পৰিৱৰ্তে নিৰ্মাণ হ'ব নতুন আবাস বিপদ সংকুল পুৰণি আবাসৰ ভয়ংকৰ দৃশ্য সম্প্ৰচাৰ হৈছিল নিউজ 18 ত 1991 চনতে ঘৰসমূহ মানুহ থকাৰ বাবে অনুপযোগী বুলি ঘোষণা কৰিছিল পৌৰ নিগমে সবিস্তাৰে প্ৰকাশিত বাতৰিৰ পিছতে নতুন আবাস নিৰ্মাণৰ প্ৰকল্পৰ শুভাৰম্ভণি কৰিলে পৌৰ নিগমে শ্রমিকৰ বাবে হ'ব নতুন আবাস আৰু ফটাখিল আম্বাৰীৰ এই পৌৰ নিগম শ্রমিকৰ বাবে নিৰ্মাণ কৰা হ'ব নতুন আবাস যত আম্বাৰীৰ ভূমি পূজন কৰি শুভাৰম্ভণি কৰা হ'ব নতুন আবাস নিৰ্মাণৰ পুনপুনে সম্প্ৰচাৰ এই ভূতত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য বলেন আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু জৰাজীৰ্ণ পূৰ্বৰ আবাসৰ পৰিৱৰ্তে এতিয়া নতুন আবাসৰ বাবে সাজু হৈছে শ্রমিকসকল আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যেতিয়া ইয়াৰ পূৰ্বে বহু বাতৰি নিউজ 18 সৰ্বিস্তাৰে সম্প্ৰচাৰিত হৈছিল তাৰ পিছত এই সু খবৰ আহিছে পৌৰ নিগমৰ শ্রমিকসকলৰ বাবে চাওক নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰাই আচলতে সেই বাতৰি সবিস্তাৰে প্ৰকাশ কৰা হৈছিলে য'ত আচলতে গুৱাহাটী পৌৰ নিগমৰ শ্ৰমিকসকলক যি বাসগৃহত ৰখা হৈছিলে সেই শ্ৰমিকসকলৰ বাসগৃহটো বসবাসৰ কাৰণে কোনো ধৰণৰ উপযোগী নাছিলে প্ৰায় 32 বছৰে পূৰ্বেই আচলতে সেই বিল্ডিংটো ইতিমধ্যে প্ৰশাসনৰ পৰা তাত মানুহ থকাৰ উপযোগী নহয় বুলি ইতিমধ্যে বেন কৰা হৈছিলে তাৰপিছতো দেখিবলৈ পোৱা গৈছিলে তাত কিন্তু বিগত 32 বছৰে তাত বসবাস কৰি আহিছিলে আৰু যাৰ ফলস্বৰূপে এটাৰ পিছত আনটোকৈ অঘটন সংঘটিত হৈছিলে আৰু আমি দেখুৱাইছিলোঁ যে প্ৰায় চাৰিদিন পূৰ্বেও সেই একেই ৰূপত অঘটন সংঘটিত হৈছিলে য'ত এগৰাকী ব্যক্তিয়ে ছাদ আৰু দেৱাল খহি মাটিত পৰিছিলে আৰু তাৰপিছত আঘাতপ্ৰাপ্ত হৈছিলে গতিকে এনেকুৱা ধৰণৰ ঘটনা যাতে পুনৰবাৰ নহয় সেই বিষয়টো আমি প্ৰশাসনক অৱগত কৰাইছিলোঁ গুৱাহাটী পৌৰ নিগম তথা বিভাগীয় মন্ত্ৰী অশোক সিংহালকো এই বিষয়ে আমি প্ৰশ্ন কৰা হৈছিল আৰু এই সামগ্ৰিক বাতৰি সবিস্তাৰে প্ৰকাশ হৈ থকাৰ মাজতে আহিছে এটা ভাল খবৰ যে গুৱাহাটী পৌৰ নিগমৰ শ্ৰমিকৰ বাবে অৰ্থাৎ আম্বাৰীৰ যিটো পুৰণি আবাস সেই আবাসৰ স্থানত এতিয়া নতুন আবাস নিৰ্মাণ কৰা হ'ব আৰু সেই স্থানত আজি ভূমি পূজন কাৰ্যসূচী কিছু সময়ৰ পিছতে আৰম্ভ হ'ব আৰু দেখিব পোৱা গৈছে যে বিভাগীয় মন্ত্ৰীগৰাকী অশোক সিংহালে ইয়াত উপস্থিত থাকিব আৰু তেখেতে ভূমি পূজন কাৰ্যত অংশগ্ৰহণ কৰিব কিন্তু যিহেতুকে এটা দীৰ্ঘদিনীয়া এটা দাবী আছিলে শ্ৰমিকসকলৰো আৰু সেই শ্ৰমিকসকলে বিচাৰিছিলে যে কোনো কাৰণতে সেই বাসগৃহত থকাৰ উপযোগী হোৱা নাছিলে সেই বাসগৃহৰ অতি শীঘ্ৰে মেৰামতি হ'ব লাগে তাৰ বিকল্পৰূপে স্থান নিৰ্বাচন কৰিব লাগে তাক লৈ উত্থাপন হৈছিলে বহুখিনি প্ৰশ্ন আৰু তাৰপিছত আহিছে সেই খবৰ গতিকে এইসকল যিসকল শ্ৰমিক গুৱাহাটী পৌৰ নিগমৰ শ্ৰমিক সন্থা বা শ্ৰমিক যিসকল তেখেতসকলে আচলতে আজিৰ দিনটোত কি কয় গোটেই বিষয়টো আমি বাতৰি পৰিৱেশন কৰিছিলোঁ আৰু তাৰপিছত আজি এটা খবৰ আহিছে যে কিছু সময়ৰ পিছত ইয়াত ভূমি পূজন হ'ব শ্ৰমিকৰ কাৰণে নিশ্চয় এটা ভাল খবৰ মই হৰিজন মাজনৰ জেনেৰেল ছেক্ৰেটাৰী মিষ্টাৰ টি ভি দেমৰি ৰাও এই ঘটনাটো ঘৰক লৈ পেলাই যিটো আমাৰ ঘটনাটো এইটোতো আপোনাৰ যিখন পুৰণা কলনি পাতাচিলত 1969 মহাত্মা গান্ধী চেণ্টিনেৰত মানে এই বিল্ডিং বনোৱা হৈছিলে বনোৱাৰ পাছতে 1994 তেনেকুৱা এইটো বালকনি ভাঙি পেলাই পৰি পেলাই এটা গৰি ভাঙি এতিয়াও মানে চলি আছে এইটো তাৰপাছত এইদিনাখন এই আজি চাৰিদিন আগতে ঘৰৰ পৰা ওলোৱাৰ লগে লগে বাৰাণ্ডাখন ভাঙি তাৰ তলত মানে সোমাই গৈছে সোমাই বাচিছে কিবা কৰি মানুহ তাত বচাই দিছে কিন্তু ইয়াতে 2009 চনত 54 কৰোৰ কেন্দ্ৰ চৰকাৰৰ পইচা আঁচনি বেচিক ছাৰ্ভিচ আৰ্বান পুৰ বুলি এটা আঁচনি আহিছিলে 1104টা ঘৰ বনাবৰ কাৰণে তাৰপাছতে পইচা হৈছে 54 কোটি অহাৰ পাছত জি এম চিৰ থ্ৰুত এই কনষ্ট্ৰাকশ্যন হৈছিলে হোৱাৰ পাছত কি কৰিলে 350 ঘৰ নিমি এণ্টাৰপ্ৰাইজে এইটো বনোৱা হৈছিলে তাৰপাছতে আমি 350 ঘৰ বনাই দিছিলে 54 কৰোৰ ভিতৰত তাৰপাছতে বন্ধ হৈ গ'ল বাকী আমি কি প্ৰধানমন্ত্ৰীক যোৱাকালি যোৱা 2020 চনত প্ৰধানমন্ত্ৰীক অৰিজন মজদুৰ উন্নয়ন পালৰ পৰা এখন গোটেই ডিটেইলছত দি পেলাই মেম'ৰখন লিখিলোঁ তেওঁলোকে 2020 চনৰ জুন মাহৰ ভিতৰত অসম চৰকাৰক এটা দায়িত্ব দিছে কি আৰ্বান ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট দিল্লীৰ পৰা তেওঁলোকে বাকীখিনি ঘৰখিনি বনাই দিব লাগে এই পাছতে এই ঘৰখিনি পাৰ্ট এটা প্ৰধানমন্ত্ৰী আৱাস যোজনা পাৰ্ট এটা এটা আজি আৰম্ভ কৰিছে আমি ধন্যবাদ দিছোঁ আমাৰ বিভাগীয় মন্ত্ৰী অশোক সিংহাল মন্ত্ৰীক আৰু কমিশনাৰ চাহাবক ধন্যবাদ দিছোঁ কৰ্মচাৰীসকল বা যিসকল শ্ৰমিক তেখেতসকলে আনন্দিত হৈছে এই বাতৰিটো আমি নিউজ 18 অসম নৰ্থ ইষ্টত প্ৰকাশিত কৰিছিলোঁ আৰু সেই সময়ছোৱাতেই আচলতে এই এটা ভাল খবৰ এটা আহিছে য'ত আচলতে আজি এই ভূমি পূজন কাৰ্যসূচী হ'ব চাৰাজ আজি আমাৰ ফাটাহিল জি এম চি হাৰিজন কলনি মে ভূমি পুঁজি খানাইকেল আমাৰ যে মাননীয়া মন্ত্ৰী মহোদয়জী শ্ৰীমান অশোক সিংহজী কা হাতোনছে এই ভূমি পুঁজ হ'গা লেকিন আজ আমাৰ যে পাতাচিল মে ইনা যে বেনিফিচৰে বহুত খুচি হোৱা কিছিলে কম চে কম মানে 340
सालों को पहले से हमारा जो पटासिल ओल्ड कॉलोनी में बहुत मन लोग जो घर में बिना घर से छोटे मोटे टेम्परे शेड बना कर रहता था और चार बिल्डिंग बनाए वो बिल्डिंग में मैंने खंडम हो गई उसको मैंने जो अनसेफ क्वार्टर हो गई सर। अभी ये सब लोग अभी जो जब भूमि पूजा जो शुरू हो जाएगा उसके बाद उन लोग मन में एक खुशी आ गई है मैंने आज से हमारा जो पटासिल को मैंने डेवलपिंग का जो प्रोग्राम अभी आज से शुरू हो गया करके वो मन बहुत खुश हुआ सर। इसके धन्यवाद जाना তেখেতসকলে উল্লেখ কৰিছে যে ইতিমধ্যে তেখেতসকলে যি চৰকাৰী পদক্ষেপ সেই পদক্ষেপ আদৰণি জনাইছে যদিও বা সেয়া বিলম্ব হ'ল অৰ্থাৎ আমি পূৰ্বতে উল্লেখ কৰিব পাৰোঁ যে 1991 চনতেই য'ত আচলতে সেই বাসগৃহত বসবাসৰ কাৰণে উপযোগী নহয় বুলি ঘোষণা কৰিছিলে তাতো কিন্তু দেখিবলৈ পোৱা গৈছিলে চৰকাৰী হেমাহি বা চৰকাৰী যি পদক্ষেপ ল'ব লাগিছিল সেই পদক্ষেপত ক'ৰবাত নহয় ক'ৰবাত বিলম্ব হৈছে আৰু তাৰ কাৰণে এটাৰ পিছত আনটোকৈ অঘটন সংঘটিত হোৱাৰ সেই ভয়ংকৰ বাতৰি প্ৰকাশ কৰিছিলোঁ আৰু আচলতে খোজ দিলেই আচলতে কিমান ধৰণৰ আচলতে ভয়ংকৰ আছিলে সেই বাসগৃহসমূহৰ জৰাজীৰ রূপ আমি দেখাইছিল গতিকে তেনে অবস্থাত এই সরকারে এই পদক্ষেপর কার্যসূচী হয়তো বহুখিনি সকাহ প্রদান করব কিন্তু প্রশ্ন হয়েছে যে এই 18 স্থাপন করবলগে বা ভূমি পূজন করবলগে এই বাহগৃহ সমূহ কিমান অতি সোনকালে সমাপন করব পারে হেয়া হয়ে পড়ব লক্ষণীয় ধন্যবাদ জানাইছো বলেন আপনার আর নিশ্চয় কিমান সোনকালে আসলে এই নির্মাণ কার্য সম্পন্ন হয়ে উঠে তাক লো এটা সকলোৱে আশাৰে বাট চাই আছে যিহেতু দীৰ্ঘনি ধৰি এই সমস্যা 2000 ইতিমধ্যে ভূ 1991 চনৰ পৰাই সমস্যাৰ সৈতে মোকাবিলা কৰি আহিছে সকল শ্ৰমিক আৰু তাৰপিছতে বছৰ বছৰ ধৰি উপেক্ষাৰ অন্তত এটা ভাল খবৰ তেওঁলোকৰ বাবে যে অতি শীঘ্ৰে নিৰ্মাণ কাৰ্য আৰম্ভ হ'ব তেওঁলোকৰ এই যি পুৰণি আৱাসগৃহ সেই আৱাসগৃহ ভাঙি বৰ্তমান নতুন এটা আৱাসগৃহ বনোৱাৰ চেষ্টা কৰা হৈছে পৌৰ নিগমৰ এই শ্ৰমিকসকলৰ বাবে।